Sir. Do bazar bhitorot mok plan tu lagibo. Okay, sir. ইমান হুনকালে উঠিলে যে ৰাতি ভালকে টোপনি অহা নাছিলে নেকি? তোমাৰ আহিল জানো, গাটো ধুই ভালেই কৰিলি। এতিয়া অকণ পাতল পাতল লাগিব, যা এতিয়া অকণ শুই থাকগে। এই এতিয়া আৰু ক'ত টোপনি আহিব, অকণমান শুই নল'লে গাটো বেয়া লাগিব নহয় দিনটোলে। লাগিব, হলেও এতিয়া টোপনি নাহে। তুমি গা ধুব যাব ওলাইছা নেকি? অঁ, গাটো ধুই ল'ম বুলি ভাবিছোঁ। ঠিক আছে দিয়া, চাহ একাপ খাম বুলি ভাবিছিলোঁ। তুমি গাটো ধুই আহা, মই অলপ ৰৈ দিছোঁ, একেলগে খাম। গুড মৰ্ণিং ভাগ্যশ্ৰী। গুড মৰ্ণিং জৰিকা। উঠাই নাই চাগে ন? কেতিয়াবাই উঠিলোঁ। ৰাতিপুৱাই আমনি কৰিলোঁ, বেয়া নাপাবা। নাই নাই, একো নাই। তুমি যে কৈছিলা মাইৰাক টিউশ্যন কৰিবলৈ অহা ছোৱালীজনী? অঁ, পাৰিজাত। তাই আজি আহিবনে? আহিবতো লাগে। মই গৈ আছোঁ তেনেহ'লে, বাকী কথা ঘৰত গৈ পাতিম। ঠিক আছে। তেওঁক বেয়া পাইতো লাভ নাই। কাক? বাবাক। অঁ, আচলতে মানুহজনে মনত বৰ দুখ পাইছে। হ'ল বুলি নোৱাৰো মানুহৰ কিমান টান কথা শুনিব। কাকোতো একো ক'বও নোৱাৰে, ক'ব পৰাৰ ভিতৰত আমি তিনিজনীয়ে আছোঁ, গতিকে আমাক এনেকৈ। মই বুজিছোঁ অ' মা, তুমি যেনেকৈ কথাবোৰ বুজি পাইছা ঠিক তেনেদৰে ময়ো বুজি পাইছোঁ। বাবাৰ এই দুখখিনি কেনেকৈ শেষ কৰিব পাৰোঁ, সেই কথাবোৰ ভাবিহে গোটেই ৰাতিটো টোপনি নহ'ল। বাবালৈ খং উঠি নহয়, হ'লেও তুমি বাবাক ক'বা যিমানেই খং নুঠক, যিমানেই দুখ নালাগক, সেই বেয়া বস্তুবোৰ খাব নালাগে। এই বেয়া বস্তুবোৰ খালে কেৱল স্বাস্থ্যৰহে ক্ষতি হয়। মদ খাই মানুহৰ মন সলনি কৰিব পাৰিব নে সমাজ সলনি কৰিব পাৰিব? সলনি যদি হয়, কেৱল নিজৰ স্বাস্থ্যৰ সলনি হ'ব। শুনিছানে, ইয়াত কিজানি উঠিল নেকি? উঠিল, পাৰিজাত টিউশ্যনলৈ গ'ল। টিউশ্যনলৈ গ'লেই নি? শুনাচোন, কালিৰ কথানো আজি পাতি কি লাভ? এইবোৰ দিন জানো আমাৰ শেষ হ'ব, শেষ নহয় যেতিয়া এইবোৰ কথা পাতিতো লাভ নাই। মই গম পাইছোঁ তোমালোক আটাই মোক বেয়া পাইছা, আচলতে মই দুখ পাইছে। মনৰ দুখত খাই বৈ চিঞৰ বাখৰ কৰি মনৰ দুখ পাতলাইছে, কিন্তু আমি কি কৰিম? আমি কি খাই মনৰ দুখ পাতলাম? এইবোৰ কথা শুনিবলৈ বুজিবলৈ কাৰোবাৰ জানো শক্তি আছে? সকলোৱে কেৱল নিজৰটো বুজি পায়,
আচলতে ঘৰৰ পৰৰ বুলি কোনো কথা নাই। সকলো মানুহেই স্বার্থপর, অকল নিজৰটো বুজি পায়। আনে যেতিয়া আমাক নিজৰ কাৰণে ব্যৱহাৰ কৰে তেতিয়া আমি দুখ পাওঁ, কষ্ট পাওঁ। কিন্তু নিজৰ আপোন মানুহবিলাকে যেতিয়া কেৱল নিজৰ সুখৰ কথা চিন্তা কৰে তেতিয়া দুখ পাব লাগেনে নাই নাজানো, কষ্ট হলে পাওঁ। এইবোৰ কষ্ট কেতিয়াও শেষ নহয়েই যেতিয়া এইবোৰে জীৱন বুলি মানি লোৱাৰ বাহিৰেতো আৰু আন উপায় নাই। হ'ব হ'ব, পুৱাই পুৱাই ইমান ডাঙৰ ডাঙৰ লেকচাৰ দিব নালাগে। তোমাক ক'লো, ইহঁত দুজনীকো ক'বা, এনেকুৱা আৰু ভৱিষ্যতে নহয়, মোক বেয়া পাই থাকিব মনা কৰিবা। অম্লান অহা নাই নেকি? নাই, যোৱা মাহতেই অহা, অহা সপ্তাহত অহাৰ কথা কৈছে। চাওঁ কি কৰে, আমিও ভাল সংসাৰ কৰিছো বুজিছা? উপায় নাই, কামৰ প্ৰেছাৰ। হলেও দূৰে দূৰে থাকি সংসাৰ কৰাসকলেহে বুজি পায় কিমান কষ্ট। ওচৰলৈ যোৱাৰ একো সুবিধা নাই নেকি? আচলতে মাইৰাৰ স্কুলৰ কাৰণে, এওঁ য'ত থাকে তাত ভাল স্কুল নাই। আচ্ছা, এবছৰমানৰ পাছত ট্ৰান্সফাৰৰ কথা কৈছে, এওঁ যদি আহিব পাৰে আহিব, নহ'লে আমি দুজনীয়ে গুচি যাম। এই এটা বছৰ কিবাকে থাকো আৰু। তাকে, এডজাষ্ট কৰাটোৱে মেইন কথা। আমাৰ কথা বাদ দিয়া, বাকী তুমি কোৱাচোন, মই তোমাক কেনেকৈ সহায় কৰিব লাগে? একচুৱেলি মাইৰাক যে টিউশ্যন কৰিবলৈ আহে ছোৱালীজনী, কি নাম আছিল জানো, পাৰিজাত নেকি? অঁ, মোক তাইৰ পৰা এটা হেল্প লাগিছিল। পাৰিজাতৰ পৰা? মইতো তাইক চিনি নাপাওঁৱেই, তুমি ক'লে তাই মোক নিশ্চয় না নকৰে। তাই কৰিব পৰা কাম হ'লে তাই নিশ্চয় কৰিব। তাই কৰিব পৰা কামেই, আজি যদি তাই মোক বচাই দিয়ে মই বাচি গ'লো, নহ'লে যে। যদি বেয়া নোপোৱা কেনেকুৱা ধৰণৰ কাম ক'বা নেকি? মোৰ অফিচৰ কাম। তোমাৰ অফিচৰ কাম তাই কেনেকৈ কৰিব? মই জাষ্ট সুধিছোহে দেই। তাই পাৰিব বুলি জানিয়েতো এই ৰাতিপুৱাখন তোমাৰ ওচৰলৈ আহিছোঁ। অঁ, তাই বাৰু আহি পোৱাৰ সময় হৈছেনে? অঁ, আহি পাবতো লাগে। একচুৱেলি দৰিকা, মই তিনিমাহমান আগত তোমাৰ ঘৰলৈ আহিছিলোঁ, তোমাৰ বাৰু মনত আছেনে? অঁ, এই অম্লান যোৱাৰ পাঁচদিনাখন। অঁ মনত আছে, কোৱাচোন। সেইদিনা তুমি মোক এটা কথা কৈছিলা, বাবাও আহিছিল নেকি? অঁ, এওঁৰ লগত ৰাতিপুৱা ওলাই গৈছে। তাক যে কিমান দিন দেখা নাই, আৰু সি যদি আহিছিলেই মোৰ ঘৰলৈ এপাক যাব নোৱাৰিলে নে? সি আমাৰ ঘৰত আলহী থকাকে অহা নাই নহয়, তাৰ কিবা নিজৰ কামত আহিছিল। মায়েৰা, ভিতৰলৈ যোৱাচোন তুমি। যোৱা যোৱা। বাবাই কি কামত অহা বুলি ক'লা? তাৰ কিবা অফিচৰ কামত আহিছিল। আমাৰ মাইৰাক যে টিউচন কৰে পাৰিজাত, তাই MBA নহয়, খুব ভাল ৰিজাল্ট কৰিছে। বেচেৰে চাকৰি কিয় পোৱা নাই সেইটোহে আচৰিত লাগে। বাবাক বোলে অফিচত কিবা কাম দিছিল, সি কৰিব পৰা নাই। কৰিব নোৱাৰোঁ বুলি ক'লেও প্ৰব্লেম, পাৰিজাতে যে এইবোৰ কাম জানে সি জানে। কালি আহি তাইৰ পৰা কামটো কৰাই লৈ গৈছে। তাৰপাছত বাবাক মই ফোন কৰিছিলোঁ। অঁ, তাৰ আৰু মোৰ কামবোৰ প্ৰায় একেধৰণৰে। এতিয়া কথাটো হ'ল, তাৰ নিচিনা তেনেকুৱা এটা কামতেই মোক পাৰিজাতৰ হেল্প লাগে। অঁ বুজিছোঁ। তাই অকণমান সোনকাল আহি পালে ভাল আছিল, মোৰ অফিচলৈও দেৰি হৈছে। মোক বোকা ছটিওৱা গাড়ীখন জানো এইখনেই নাছিলে। তোমালোকৰ পৰা আৰু একদম উপায় নাই, ৰবা কৈছো। শুনা, বছ ৰাতিপুৱাই অফিচলৈ আহিছে। ধনজিতাই মোক ফোন কৰিছে, বোলে চাকৰি বচাবলৈ মন আছে যদি সোনকালে অফিচলৈ, আৰু লৰালৰিকে অফিচলৈ আহিছোঁ, বাকী কি হৈছে অফিচলৈ গ'লেহে গম পাম। এতিয়া খোজ নে? সোনকালে অফিচ যাই নাপালে তোৰ যদি চাকৰি যায়, তই ইয়াতে মোৰ লগত কিহৰ কথাৰ মহলা মাৰি আছা? নিজে কথা শুনিবলৈ মাতি আনি এতিয়া দেখিছা? কথাই কথাই উত্তৰ দিব পাৰিলে একো নালগে। হে প্ৰভু, নাৰীৰ মহিমা অপাৰ বুলি শুনিছিলোঁ, কিন্তু এইগৰাকী অপাৰতকৈ অপাৰ।
পারিজাত। সেইবোৰ কি হল? একো নাই, রাস্তায় আহি থাকুতে এখেতৰ গাড়িয়ে বোকা মারিলে। হব যোৱাচোন, তুমি মুখ হাত ধুই লোৱাগৈ যোৱা। কি যে কৰা নহয়, সো সৰি, মই টেনশ্যনতে জানানে কি কৰিলো কমেই নাপালো। মোৰ কথাটো কোৱা না। ৰবা পাৰিজাত, মই যে কৈছিলো মোৰ ভাল ফ্ৰেণ্ড ভাগ্যশ্ৰী, মনত আছেনে তোমাৰ? অঁ মনত আছে। তাই তোমাৰ ওচৰলৈকে আহিছে। মোৰ ওচৰলৈকে? তুমি যে আমাৰ বাবাক কিবা এটা কামত হেল্প কৰি দিছিলা, তাইকো কৰি দিব লাগে বোলে। তোমালোকে কিবা কাম পেণ্ডিং কৰি থৈছা চাগে? মোৰতো সব কাম ঠিকে আছে, কোনোবাই যদি কিবা পেলাই থৈছে নাজানো। মইতো যিমান পাৰো আগবঢ়াই দিছিলো, এতিয়া কি কাম পেলাই থোৱাৰ কাৰণে জকি আছে নেকি? তহঁতে জানিবি, মোৰতো তেনেকুৱা একো কামেই নাই। সো সৰি পাৰিজাত, মই ইমান বেছি টেনশ্যনত আছিলো নহয়, ৰাস্তাতে পানী চানী কি আছে একোৱেই চাবলৈ নহ'ল, প্লিজ বেয়া নাপাবা। নাই নাই একো নাই, ৰাস্তাত এনেকুৱা ধৰণৰ ঘটনা আমাৰ লগত ঘটিয়েই থাকে, বোকা পানী খাই খাই অভ্যাস হৈ গৈছে বুলিয়েই ক'ব পাৰি। বাৰু সেইটো কথা থাকক, আপুনি কওকচোন আপোনাক কেনেদৰে সহায় কৰিব পাৰোঁ? অফিচৰ প্লেন এটা তোমাৰ অকণমান হেল্প লাগিছিলে। অফিচৰ প্লেন তোমাৰ কাৰণে টান কাম নহয় সেইটো মই জানো। কেনেকৈ? তুমি বাবাক কাম এটাত হেল্প কৰি দিয়া নাছিলা জানো? অ বাবা দাদ, কৰিছিলোঁ কৰিছিলোঁ। মই একচুৱেলি তাৰ লগত কথা পাতিছিলোঁ, তোমাক আচলতে মই আগতেই লগ কৰিম বুলি ভাবিছিলোঁ, কিন্তু কিবা কিবি কাৰণত মিলা নাছিল। কিন্তু আজি আৰু নহ'ব বুইছা, বছৰ একেবাৰে কাঢ়া অৰ্ডাৰ, আজি যেনে তেনে মই ছাবমিট কৰিবই লাগিব, তাকো 10 বজাৰ আগত। আজি 10 বজাত? মই তোমাক আমাৰ অফিচলৈ লৈ যাম, আমি তাতেই বহি কাম কৰিম, আৰু একেলগে তোমাক বছৰৰ লগত চিনাকিও কৰাই দিম। তুমি ইমান কোৱালিটি থকা ছোৱালী যেতিয়া, কি জানি আমাৰ অফিচত কিবা এটা কাম হৈয়ে যায়। তুমি ইণ্টাৰভিউ দি আছা বুলি মই গম পাইছোঁ, কিন্তু কেতিয়াবা কি হয় জানা পাৰিজাত, তোমাৰ ইণ্টাৰভিউ যিমানেই ভাল নহওক কিয় চাকৰি কিন্তু নহয়। এইবোৰৰ কাৰণে আচলতে পাৰ্চনেল কণ্টেক্টটো খুব দৰকাৰ জানানে, আৰু মই তোমাক পাৰ্চনেলি জানিমেই যিহেতুকে, তোমাৰ বিষয়ে দুষাৰ কৈ দিলে তোমাৰো কামত আহিব দিয়াচোন। তেনেকুৱা কিবা এটা হ'লেতো বহুত ভাল হয় ন পাৰিজাত? যিমানে অসফল হ'ব তাৰ অৰ্থ এইটোৱে যে সফল হ'বৰ কাৰণে আপুনি আৰু এটা ষ্টেপ আগবাঢ়ি গৈ আছে। মই কথাবোৰ যেনেকৈ ভাবোঁ সেই আনকো তেনেকৈ ভাবিব কওঁ। আপুনি হয়তো ভাবিছে চাগে যে ফুটপাথৰ দোকানী এটাই বেছি ডাঙৰ ডাঙৰ লেকচাৰ দি আছে। নাই নাই, বেলেগ এটা কথাহে ভাবি আছিলোঁ। অঁ কি ভাবিছে? বাবাই মোক আধা ৰাস্তাতে আজি এৰি থৈ গৈ ভালেই কৰিলে নেকি? কিয়? আধা ৰাস্তাতে বাবাই নমাই নিদিয়া হ'লে মই ইয়ালৈ নাহিলোঁ হয়, আপোনাক লগ নাপালোঁ হয়। আপোনাক লগ পাই আপোনাৰ লগত কথা পাতি যুঁজিবলৈ আকৌ সাহসবোৰ ঘূৰাই পোৱা যেন লাগিছে। ইয়াকে সংযোগ বুলি কয় চাগে? হয় চাগে। সংযোগ, সুবিধা, সুযোগ এইবোৰ সকলো সময়তে নাহে, আৰু যেতিয়াই আহে তাক খামুচি ধৰিব লাগে। আৰু জীৱনত সফল হ'বলৈ মানুহ কিছু পৰিমাণে শিয়াল হোৱাটো দৰকাৰ। কি ভাবি আছা পাৰিজাত? তুমি মোৰ কামটো, মই মোৰ বেষ্ট দি আপোনাৰ কামটো যিমান ভালকৈ পাৰোঁ কৰি দিবলৈ চেষ্টা কৰিম। থেংক ইউ পাৰিজাত, থেংক ইউ ছ' মাছ, তুমি যে আজি মোক বচাই দিলা জানা, থেংক ইউ ছ' মাছ। তেনেহ'লে মই এটা কাম কৰোঁ, মই ঘৰলৈ গৈ ৰেডি হৈ লওঁ, তোমাক যাওঁতে পিক আপ কৰি লওঁ, ঠিক আছে? বাই বাই। সেয়া তোমাৰ বুলাৱা আহিয়ে গ'ল, যোৱা পিছে বেছি দেৰি নকৰিবা।
এইবাৰ পাৰিজাতৰ কিবা এটা ভাল হলেই হয় আৰু। আজি তোৰ বজাৰ ভাল হ'ব যেন পাইছো। কিয়? কৃষ্ণৰ অফিচৰ মানুহ ৰাতিপুৱাই আহি অফিচ ভৰ্তি হৈ গৈছে। কৃষ্ণৰ অফিচৰ মানুহ আহি অফিচ ভৰ্তি কৰিলে মোৰ বজাৰ ভাল হ'ব নেকি? অফিচৰ মানুহখিনি সোনকালে আহিছে যেথেন, খাৱা লোৱাখিনি তোৰ ওচৰতে কৰিব। মোৰ বজাৰ কথা বাৰু বাদ দিয়া, আজি সিহঁতৰ অফিচত কিবা আছে নেকি? মানুহবোৰ সোনকালে আহিলে যে। কৃষ্ণ আহিলেহে গম পাম। মানুহগিলাখান সোনকালে অহাৰ কথা কলা, কিন্তু কে আহিছে কি কথা একো নজনালা। চাকৰি ওলাইছে যদি কথা এটা হ'ল। কি? সেই যে ছোৱালীজনী। কোন? আৰে মোবাইলটো যে হেৰাইছিলে, মই যে চোৰটো ধৰিছিলোঁ তাইৰ কথা কৈছো। মনত পৰিছে কিয়? নহয় মানে কৃষ্ণৰ অফিচত যদি চাকৰি ওলাইছে তাইক কিবা এটা কৰি খবৰটো দিব পৰা হ'লে ভাল আছিলে। খবৰটো দিওঁ কেনেকৈ, ফোন নম্বৰটো নাৰাখিলোঁ নহয়। এই হ'ব, লোকৰ চাকৰিৰ কথা চিন্তা কৰি থাকিব নালাগে, নিজে কেনেকৈ এটা চাকৰি যোগাৰ কৰিব পাৰা সেইটোহে চিন্তা কৰ। মই আৰু সেইবোৰ নাভাবোঁ, যিটো কাম কৰি আছোঁ সেইটোকে ভালকৈ কৰিম। আজি এটা কালি এটা কৰি ইফাল সিফাল কৰি ঘূৰি ফুৰিলে মোৰ খুটি ঢিলা হ'ব। যিটোকে কৰি আছোঁ তাকে মজবুতকৈ ধৰোঁ, আৰু সেইবিলাক কামৰ কাৰণে মই উপযুক্ত হ'বও লাগিব। হয় দে, ঠিকেই ভাবছা, যি কৰছা তাকেই ভালকৈ কৰ। মোৰটো বাৰু হৈ যাব, কিন্তু তাইৰ কথা ভাবিহে বেয়া লাগিছে। কিয়? কেনেবাকৈ খবৰ এটা দিব পৰা হ'লে, তাইৰ চাকৰি এটা হোৱা বুলি জানিলে মোৰ ভাল লাগিব। তাইনো তোৰ কিহৰ কিটো হয়ে? একো নহয়, কিন্তু কি জানা, কেতিয়াবা কিছুমান মানুহৰ ভালটো চিন্তা কৰি ভাল লাগে। তোৰ বাৰু তাইৰ লগত প্ৰেম চেম হৈছে নেকি? প্ৰেম? পাৰিজাত, পাৰিজাত।